नमस्कार एके केस ब्लॉग सपोटग्राम आज आलोचना करिम अखमिया व्याकरण खंड वाक्य बा जतुवा ठास बा खंड वाक्य हल किसमान एनेकुआ वाक्य जेबिलाक वाक्यर जरियते किबा एटा कथा बुझाबो बुझवार कारणे बेलेक एटा वाक्य व्यवहार करा हय। उदाहरण स्वरूपे लराजन তেওঁৰ মাক দেউতাকৰ আলাসৰ লাড়ু, এই আলাসৰ লাড়ুৰ জৰিয়তে আমি বুজিম অতি মৰমৰ। এইবাৰ বানপানী হোৱাত খেতিয়কজনৰ কপাল ফুটিল, ইয়াতে কপাল ফুটিল শব্দটোৰ জৰিয়তে বাক্যটোৰ জৰিয়তে খণ্ড বাক্যটোৰ জৰিয়তে বা জতুৱা ঠাঁচটোৰ জৰিয়তে আমি দুৰ্ভগীয়া অৱস্থাটোক বুজিম। ঠিক তেনেকৈ আৰু বহুতো তেনেকুৱা আছে খণ্ড বাক্য বা জতুৱা ঠাঁচ, সেইবিলাক মই স্ক্ৰীণত দেখুৱাবলৈ চেষ্টা কৰিম। এইবিলাক আমি স্কুলীয়া কিতাপতো পাইছিলোঁ, যাৰ বাবে এইবিলাক বেছি আলোচনা কৰাৰ প্ৰয়োজন আছে বুলি নাভাবোঁ। অসমীয়া ব্যাকৰণৰ প্ৰত্যয় আৰু বিভক্তি এই দুটা বিষয়ৰ ওপৰত আলোচনাৰ প্ৰয়োজন আছে, পৰৱৰ্তী ভিডিঅ'ত এই দুটা বিষয়ে আলোচনা কৰিম। তো এতিয়া কৈ আছিলোঁ খণ্ড বাক্য আৰু জতুৱা ঠাঁচৰ কথা, মই স্ক্ৰীণত দেখুৱাই আছোঁ। আকাশত চাং পতা, সকলো সময়ত আকাশত চাং পতা কথা ভাবি লাভ নাই, অৰ্থাৎ আকাশত চাং পতা মানে হ'ল অস্বাভাৱিক কল্পনা কৰা। কাণ বগৰা কথাত বিশ্বাস কৰিব নালাগে, কাণ বগৰা মানে হ'ল লোকৰ মুখে শুনা। ল'ৰাজন ডলাৰ বগৰীৰ দৰে ঘূৰি ফুৰিছে, ইয়াতে ডলাৰ বগৰীৰ দৰে ঘূৰি ফুৰিছে বুজোৱাতে কোনো বগৰীত থকা ডলাক বুজোৱা হোৱা নাই, কাম বন নকৰাকৈ অনাই বনাই ঘূৰি ফুৰা কথাটোকে বুজোৱা হৈছে। ধদৰ পচলা মানুহে জীৱনত উন্নতি কৰিব নোৱাৰে, ধদৰ পচলা মানে হ'ল এলেহুৱা। মই যিবিলাক স্ক্ৰীণত দেখুৱাই আছোঁ এইবিলাক আপোনালোকক ডেছক্ৰিপশ্যন বক্সতো দি দিম। লগতে ডেছক্ৰিপশ্যন বক্সত গুগলৰ দুটা লিংক দি দিম, তাতে গ'লে আৰু বহুতো এনেকুৱা খণ্ড বাক্য আৰু জতুৱা ঠাঁচ আপোনালোকে পঢ়িবলৈ পাব। পৰৱৰ্তী ভিডিঅ'ত বিভক্তি সম্পৰ্কে আলোচনা কৰিম, ইয়াৰ পিছৰ ভিডিঅ'টো চাব। তো আজিলৈ এইখিনিয়েই, ধন্যবাদ।